আমাৰ CSR অৰ্গেনাইজেশ্যন হাম হস্পিটেল মাৰ্কাজুল মাৰিফ আৰু আজমল ফাউণ্ডেশ্যনৰ মুৰব্বীসকল আৰু আমাৰ CSR অৰ্গেনাইজেশ্যনৰ বাকী কৰ্মকৰ্তাসকল আৰু প্ৰেছৰ বন্ধুসকল, আজি যিটো উদ্দেশ্য লৈ আমি প্ৰেছ মিটটো কল কৰিছোঁ আপোনালোকে গম পাইছে। আমাৰ ট্ৰাষ্টি, আমাৰ পেট্ৰন মৌলানা বদৰুদ্দিন আজমল চাহাব বিশ্বৰ 500জন প্ৰভাৱশালী মুছলিমছৰ ভিতৰত এজন হিচাপে স্বীকৃতি পাইছে। এই 500জন মুছলিমৰ ভিতৰত আমাৰ ভাৰতবৰ্ষৰ আজিম প্ৰেমজীৰ নিচিনা মানুহ আছে বা বিভিন্ন দেশৰ প্ৰভাৱশালী ব্যক্তিসকল আছে। আমাৰ কাৰণে এটা গৌৰৱৰ কথা যে অসম সন্তান হিচাপে মৌলানা বদৰুদ্দিন আজমল চাহাবে এই তালিকাখনত তেখেতৰ নিজৰ নামটো অন্তৰ্ভুক্ত কৰাত সক্ষম হৈছে আৰু এই সক্ষমটো তেওঁ হৈছে তেখেতৰ বিভিন্ন ধৰণৰ কাম কাজ যিখিনি তেওঁ ইমান দিনে সমাজৰ কাৰণে আগবঢ়াই আহিছে। 3টা অৰ্গেনাইজেশ্যনৰ থ্ৰুদি আজমল ফাউণ্ডেশ্যন, মাৰ্কাজুল মাৰিফ আৰু হাম হস্পিটেল। আমি আজমল ফাউণ্ডেশ্যনৰ কামখিনি যদি ক'বলৈ বিচাৰোঁ, আজি আমাৰ 36খন ইনষ্টিটিউশ্যন, এডুকেশ্যন ইনষ্টিটিউশ্যন চলি আছে বিভিন্ন প্ৰান্তত অসমৰ, আৰু এই গোটেই যিখিনি ইনষ্টিটিউশ্যন আছে সেইখিনি ৰুৰেল এৰিয়াত চলি আছে। সেইখিনি আমাৰ গাঁও অঞ্চল আছে, তেনেকুৱা ধৰণৰ হিচাপত আমাৰ এই ভাল ভাল ইনষ্টিটিউশ্যনবিলাক চলি আছে। আৰু তেখেতৰ এটা যিটো সপোন আছিলে যে যিটো আধুনিক ব্যৱস্থা মানে যিখিনি চিটি লাইফত ষ্টুডেণ্টছখিনিয়ে অনুভৱ কৰিব পাৰে, তেওঁলোকৰ যাতে এই গাঁৱৰ ল'ৰা ছোৱালীখিনিয়ে তেওঁলোকৰ নিচিনা একেই যিখিনি সুবিধাখিনি তেওঁলোকে যাতে গাঁৱত পায়, তেনেকুৱা ধৰণৰ অনুষ্ঠান কিছুমান গাঁৱত খুলি তেওঁলোকে এই ব্যৱস্থাটো কৰি দিছে। গতিকে এই ইনষ্টিটিউশ্যনবিলাকৰ পৰা যি ৰিজাল্ট এতিয়া হৈছে সেইখিনি খুব আগশাৰীৰ ৰিজাল্ট হৈছে। আৰু লগতে যিখিনি উচ্চ শিক্ষাৰ কাৰণে যিখিনি ইনষ্টিটিউশ্যন এষ্টাব্লিছ কৰা গৈছে, ল কলেজ এখন বা এখন ডিগ্ৰী কলেজ এখন বা টিচাৰ্ছ ট্ৰেইনিং কলেজ, সকলোৱে গুৱাহাটী ইউনিভাৰ্চিটিৰ যিখন আগশাৰীৰ ইউনিভাৰ্চিটি বা অসমৰ ভিতৰত তাত টপ ৰেংক পাব। ইয়াৰ উপৰিও যিখিনি স্কিল ডেভেলপমেণ্টৰ ক্ষেত্ৰত যিমানখিনি অৰিহণা আগবঢ়াইছে, নিয়াৰ এবাউট 25,000 ষ্টুডেণ্টছ, যিবিলাক চব দুখীয়া ঘৰৰ ল'ৰা ছোৱালী যিবিলাকে ড্ৰপ আউট হৈ গৈছিলে, তেওঁলোকক লৈ আনি তেওঁলোকক ট্ৰেইনিং দি ভাল ভাল কিছুমান কোম্পানীত তেওঁলোকক চাকৰি দিয়াৰ কাৰণে সক্ষম হৈছে। তাৰ ফলত এই ঘৰখন আজি মানে ইকনমিকেলি এম্পাৱাৰ হৈছে। তেনেকুৱা ধৰণৰ কেৰিজমেটিক পাৰ্চনেলিটি, অকল এজন আমি এডুকেশ্যনিষ্ট বা এজন আমি ছাকচেছফুল পলিটিচিয়ান বুলিয়ে ক'ব নোৱাৰোঁ, এজন বিজনেছ টাইকুনো হয়, লগতে তেখেত এজন ছ'চিয়েল ৱৰ্কাৰো হয়। গতিকে সামাজিক দায়বদ্ধতাটো তেখেতে যিখিনি কৰিছে, আজি আজমল ফাউণ্ডেশ্যনৰ 20 বছৰৰ কাম খতিয়ান, আজি হাম হস্পিটেলৰ 30 বছৰৰ খতিয়ান, বা আজি মাৰ্কাজুল মাৰিফৰ প্ৰায় আপোনাৰ 40 বছৰ, আজি এইখিনি যোগ কৰিলে প্ৰায় 90 বছৰ, মানে 10 বছৰ বাদ দি এটা চেঞ্চুৰী কাম আমি ধৰিব পাৰোঁ। এনেকুৱা এজন ব্যক্তিয়ে ইমানখিনি কাম যে এখন ৰাজ্যত তেওঁ কৰি আছে, আৰু এইখিনি তেওঁ আজি তাৰ স্বীকৃতি হিচাপে আজি 500জন পৃথিৱীৰ ভিতৰত মানে প্ৰভাৱশালী মুছলিমছৰ ভিতৰত তেখেত এজন হৈ উঠিছে। তাৰ কাৰণে আমি আজি সকলোৱে গৌৰৱান্বিত আৰু আমি সকলোৱে গৌৰৱ অনুভৱ কৰিছোঁ আৰু তেখেতলৈ ধন্যবাদ জনাইছোঁ। যি 1985 চনৰ স্বাস্থ্য সেৱাৰ যি পাতনি আজমল হাম পাব্লিক ট্ৰাষ্টে মেলিলে, সেই পাতনিৰ পৰা আজিলৈকে পূৰ্ণগতিত আমাৰ স্বাস্থ্য সেৱা চলি আছে। পিছে আমি আজি নিজেই হাম হস্পিটেলৰ মধ্যে উপস্থিত হৈ এই সভাখন অনুষ্ঠিত কৰিছোঁ। গতিকে যোৱা 25 বছৰেই 1995 চনৰ পৰা গোটেই 30 বছৰে হওক, এই 30 বছৰে আমি নিৰবিচ্ছিন্নভাৱে সম্পূৰ্ণ চিকিৎসা সেৱা, স্পেচিয়েলিষ্ট চিকিৎসা সেৱা আমি আগবঢ়াই আছোঁ। আৰু আপোনালোকে সকলোৱে ইতিমধ্যে জানে যে এইখনৰ উপৰিও আমি এই কম সময়খিনিৰ ভিতৰতে আমি বদৰপুৰত এখন হস্পিটেল আমাৰ শাখা খুলিছোঁ, এখন গোৱালপাৰাত শাখা খুলিছোঁ, নগাঁও ঢিঙতো আমি খুলিছোঁ, আৰু এই বছৰৰ পৰা আমি ধুবুৰীতো এখন হস্পিটেল স্থাপন কৰিবলৈ লৈছোঁ। কাম যথেষ্টখিনি আগবাঢ়িছে, আৰু অহা বছৰৰ পৰা আমি বৰপেটাতো এখন আমাৰ হাম পাব্লিক ট্ৰাষ্টৰ অধীনত আৰু এখন হস্পিটেল খুলিবলৈ আমি মানস কৰিছোঁ, যাতে আণ্ডাৰ প্ৰিভিলেজ যিখিনি পেচেণ্ট আছে, পেচেণ্টখিনিক আমি অতি কম ন্যূনতম খৰচত অতি উন্নত মানৰ চিকিৎসা আমি আগবঢ়াব পাৰোঁ। তাৰ কাৰণে আমি ব্যৱস্থাটো লৈছোঁ। হাম হস্পিটেলৰ ছাকচেছ ষ্টৰী হয়তো বহুতেই আছে, বা হাম অৰ্গেনাইজেশ্যনটোৰ বহুতেই ছাকচেছ ষ্টৰী আছে, কিন্তু ইয়াৰ পাছত যিখিনি মানুহ থিয় হৈ আছে কৰ্মকৰ্তাখিনিৰ বাহিৰে, সেইখিনি হ'ল আজমল পৰিয়ালৰ মানুহ। ৰাষ্ট্ৰীয় হিচাপে তেখেতসকলৰ পৰিয়ালৰ প্ৰথম জেনেৰেশ্যন, দ্বিতীয় জেনেৰেশ্যন সকলোৱে অৰিহণা আগবঢ়াই আহিছে। কিন্তু এই তেওঁলোকৰ পৰিয়ালৰ মূল মানুহজন, যিজন মানুহে মুখ্য চালিকা শক্তি হিচাপে আমাক সদায় সহায় সহযোগ কৰি আছে, উৎসাহ অৰিহণা যোগাই আছে, তেওঁ হৈছে মৌলানা বদৰুদ্দিন আজমল। মই তেখেতৰ ৰাজনৈতিক বা ব্যৱসায়িক কথা ক'বলৈ নাযাওঁ, কিন্তু আজি অত বছৰে এজন সমাজসেৱী হিচাপে তেখেতক মই যি ধৰণে পাইছোঁ, আৰু পোৱাৰ পাছত তাৰ নিদৰ্শন হয়তো পাবলৈ অতি তাকৰ। গতিকে আজি অত বছৰে পাই থকাৰ দৰে আজিও তেতিয়া এখন উল্লেখযোগ্য আলোচনীয়ে
এটা সমীক্ষা চলাই তেখেতক বিশ্বৰ প্ৰথম 500গৰাকী মুছলমান ব্যক্তিৰ ভিতৰত স্থান দিছে। আমি নথৈ আনন্দিত হৈছোঁ, আমি উৎসাহিত হৈছোঁ, তেখেতৰ দীৰ্ঘায়ু কামনা কৰিছোঁ, যাতে তেখেতে আকৌ এনেদৰে সমাজসেৱা কৰি যাব পাৰে। আমি সদায় আমাৰ গোটেই হাম পৰিয়ালে সদায় তেখেতক সহযোগ আগবঢ়াই গৈ থাকিম আৰু এই আনন্দময় এই সময়খিনিত আপোনালোকৰ মাজত আমি আমাৰ অনুভৱ শ্বেয়াৰ কৰিব পাই নথৈ আনন্দিত হৈছোঁ।